সপোন বাস্তৱৰ কথা আৰু আবৃত্তিৰে তোমাৰ অনুভৱবোৰ এটা কথা কি জানা শুন, তোমাৰ এই গভীৰতাই ক্ৰমশ মোকো লৈ গৈ আছে গভীৰৰ পৰা গভীৰতালৈ। মনৰ চঞ্চল ঢৌবোৰ যেন একেবাৰে অবুজ হৈ পৰে কেতিয়াবা। উখল মাখল মোৰ হিয়াত যেন ৰঙীন ফাগুনে নামিছে। সৰকি সপোন আজি যেন বুকুতে ফুলিছে। তুমি অহাৰ পৰাই শুন, মোৰ আজিও মনত আছে ৰামধেনুৱে মেঘৰ বুকুত চুমাকি দিয়াৰ দিনাই তুমি আহি ধৰা দিছিলা মোৰ মনৰ আকাশত। মই দেখিছিলোঁ সেইদিনা তোমাৰো ফাগুনী মনত আউলি বাউলি হৈ নাচিছিল তোমাৰ হেঁপাহবোৰ। শিমলু পলাকবোৰ ৰঙা হৈছিল তোমাৰ লাজুক লাজুক চাৱনিত। আৰু সেইদিনাই ময়ো আঁকিছিলোঁ এখনি পৃথিৱী, তোমাৰ মোৰ আমাৰ পৃথিৱী।